নমস্কাৰ মই প্ৰজ্ঞাই মোৰ চেনেল প্ৰজ্ঞাৰ সন্ধানীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ঠিকেই আছে আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে বৈদিক গণিত বা বেদিক মেথছ বৈদিক গণিত বা বেদিক মেথছ শব্দটোৰ পৰাই অনুমান কৰিব পৰা যায় যে ই এটা গণিতৰে বিষয় যি বেদৰ ওপৰত নিৰ্ভৰশীল হয় বৈদিক গণিত গণিত কিছুমান সূত্ৰৰ ওপৰত নিৰ্ভৰশীল আৰু এই সূত্ৰসমূহ আমাৰ অথৰ্ব বেদৰ পৰা সংগ্ৰহ কৰা হৈছিল ঊনৈছশ এঘাৰ চনৰ পৰা ঊনৈছশ ওঠৰ চনৰ ভিতৰত শ্ৰীভাৰতী কৃষ্ণা তীৰ্থাজী নামৰ এজন লোকে এই বৈদিক গণিতৰ সূত্ৰসমূহ পুনৰ উদ্ভাৱন কৰিছিল বৈদিক গণিতক আমি স্পীড মেটছ বুলিও ক'ব পাৰোঁ কিয়নো বৈদিক গণিতৰ সূত্ৰসমূহৰ ব্যৱহাৰৰ ফলত আমাৰ গণনাৰ স্পীড গণনাৰ ক্ষমতা দহৰ পৰা পোন্ধৰ গুণ বৃদ্ধি পায় গতিকে আমি বৈদিক গণিতক স্পীড মেটছ বুলি ক'ব পাৰোঁ বৈদিক গণিতৰ সহায়ত আমি আমাৰ গণিতৰ যিকোনো গণনা আমি কৰিব পাৰোঁ এডিশ্যন ছাবট্ৰেকশ্যন যোগ বিয়োগ পূৰণ হৰণ যিকোনো আমি কৰিব পাৰোঁ স্কুৱাৰ ৰোড কিউব ৰোড আমি যিকোনো কেলকুলেশ্যন বা গণনা আমি বৈদিক গণিতৰ সূত্ৰ ব্যৱহাৰ কৰি কৰিব পাৰোঁ বৈদিক গণিতত কিছুমান সূত্ৰ আছে এই সূত্ৰসমূহ অথৰ্ব বেদৰ পৰা সংগৃহীত ইয়াত ষোল্লটা সূত্ৰ আছে তেৰটা উপসূত্ৰ আছে আৰু এশ আঠটা পদ্ধতি আছে যিখিনি ব্যৱহাৰেৰে আমি বৈদিক গণিতৰ এই সূত্ৰখিনি ব্যৱহাৰ কৰি আমি আমাৰ গণনাসমূহ কৰিব পাৰোঁ বৈদিক গণিতৰ সহায়ত আমি আমাৰ গণনাৰ ক্ষমতা দহৰ পৰা পোন্ধৰ গুণ বৃদ্ধি কৰিব পাৰোঁ বৈদিক গণিত আমাৰ অনুমান ক্ষমতা বৃদ্ধি কৰে ছাত্ৰ ছাত্ৰীৰ মাজত অনুমান ক্ষমতা বৃদ্ধি কৰে তাৰ উপৰিও বৈদিক গণিতৰ সহায়ত মেণ্টেল কেলকুলেশ্যন অৰ্থাৎ মনৰ ভিতৰতে আমি যিখিনি গণনা কৰোঁ মানসিক যিখিনি গণনা সেই মেণ্টেল কেলকুলেশ্যনৰ স্পীডো বঢ়ায় ইয়াৰ উপৰি আমাৰ মনোযোগিতা বঢ়ায় কনচেনট্ৰেচন বঢ়ায় আৰু কগনিটিভ স্কিল ডেভেলপমেণ্টতো বৈদিক গণিতে সহায় কৰে গতিকে সেইবাবে আমি বৈদিক গণিতৰ সূত্ৰসমূহ জনাতো অতিকৈ প্ৰয়োজনীয় কিয়নো বৈদিক গণিতে আমাৰ কেলকুলেশ্যনৰ ক্ষমতা দহৰ পৰা পোন্ধৰ গুণ বৃদ্ধি কৰি দিয়ে যাৰ ফলত আমি কম সময়ৰ ভিতৰতে ডাঙৰ ডাঙৰ অংক কৰিব পাৰোঁ আজিলৈ ইমানেই নেক্সট ক্লাছত আমি আলোচনা কৰিম কিছুমান সূত্ৰ বৈদিক গণিতৰ লগত জড়িত ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ